তারপরা ডাকুন খন লৈ মুখখন ভালকৈ চাই লওঁ।
কাপু বন্দি নাপি আ তুকাই মাতিছ আ এ ফালে আসুন হে কিনো মেসালা মেসাল ফোন করি আসো বেগায় আহ আ তো ডাপুন খ লাগে আ আ এ আমার কুজি ভাই দেখুন আও ইমান সাজি পাইনে কোলে উলাইছা কইবালে মিটি খাবা যোয়া বলা বুলু বুকা একা ফেসু লুকার কটা খেকা খোয়া নাপি পখা দেখিছু কুজি বুলিছ হা কটা গুলাম চাবি দে কুজি নাপামি রজার পথে সই বুলি হবলা গমে পোয়া নাই ও আই ওমা কইবা দেও হে পিছে পথে সই ন হলা কেতিয়া রজার বেটি হে বাপৰৰ ঘৰৰ বেটি ধেমালি পাছ হা তো সভ্য পুরুষ কইতে খালাত দিম এই কথা পিছে আমাৰ নাপাহৰিবা কোনে কৰবাত বুজা মাৰি থবা আকৌ হব তোক বাৰু কিবা এটা কৰিম অহ ঠিক আছে পিছে হম হেও মানে নকবা নকবা বৰ ভাল দেখিছে একেবাৰে 16 বছৰীয়া দীপলিপ কইনা জানে মোৰ হলে মন খাই গৈছে কি কটা কুকুৰৰ পুতে হা তোৰ ইমান তো কলে কি আমাৰ পোৱালি হয় কি ঘৰলৈ আকৌ পাওঁ হা এই কথা তোৰ ডাকোন ল এ মৰতি বুঢ়ী ৰজাটো পতে চুই পাতিব ৰজাটো তেলখনে গা ধুৱাই থব যা যা মৰতি বুঢ়ী যা গপ নাই পাবি এই পিছত যেতিয়া ভৰি তলোৱা মালিচ কৰিবলৈ তত নোহোৱা হ'ব তেতিয়া গম পাবি কটা নিধক্ষ এই যোৱা কপু নাই মেখেলা ধারণ করে ঠিক ধরেছে আর মাঝে মাঝে যে খোজকাঢ়ি ফুরে আর মাঝে মাঝে যে গহায়মান করে আপনি ঠিক ধরেছে আপনি যুগর বল সকলবিলাক জানে নহলে যথার্থং যথার্থং মূর দরে যুগী এই জগতত নাই হয় দিয়ক দেও আপুনি সৰব জান মোৰ দিনটো কেনে গণি পঢ়ি দিয়কচোন ঠিক আছে বুজিবহীন ৰাজ সমীপং গমনং
ओम क्लीं क्लीं फु ओम क्लीं क्लीं ओ ব্ৰাহ্মণক এটি মুদ্ৰাং দৈত্যাত এটি মোহৰ দান কৰিলে খণ্ডনাম হ'ব কোনো কথা নাই আৰু কিবা আৰু বাটত যাওঁতে ৰাহু নামত এখন তামোল উচৰ্গিতং কৰিব লাগিব আছে কোনো কথা নাই দে ওম শান্তি ওম শান্তি ওম ওম ক্লিং ক্লিং কুটুকুহিং আসন গমনং চুপ তপতং তপতং আজি আজি কিন্তু মোৰ বৰ ৰং লাগিছে দে একেবাৰে মনটো দেখোন কিবা চৌকিহে লাগিছে পতে চৰি আজি মই হমেই হম কি কৰবা এ নাই এ নাই গীত এফাকিকে গাই পাক এটাকে মাৰি দিওঁ বাপেকে হে মই হেনো বুঢ়ী হে মই হেনো বুঢ়ী আই উজুতিতে উফৰা ডেকা তিনি কুৰি আহজনী কোন আ পূৰ্ণিমাহৰ জোন মোৰ ৰূপৰ জমক চাই চমক খাই যা মোৰ বিশ্ব বিজয়ী বাহিনীৰ আগত যদুকুলে এতিয়াও আঠু লোৱা নাই হয় প্ৰভু শিৱৰ কৃপাত আমাৰ বিজয় অনিবাৰ্য প্ৰভু মহাৰাজৰ সুশাসনত শুনিতত আজি সকলোৱে শান্তিৰে নিজৰ নিজৰ কাম কৰিবলৈ সুবিধা পাইছে শুনিতৰ এনে জয় জয় মইময় অৱস্থাটো ৰণবিদ্ৰোহৰ প্ৰয়োজনেই বা কি মহাৰাজ কিন্তু মোৰ প্ৰবল প্ৰতাপ উপেক্ষা কৰা উন্নতশীৰ যদুকুলৰ এনে আচৰণ মোৰ বাহুবলে সহ্য কৰিব নোৱাৰে যদুকুল জয় কৰিব নোৱাৰিলে মোৰ তৃষ্ণাৰ উপশম কৰ